নমস্কাৰ বন্ধুসকল, মই সৌৰভ। স্বাগতম জনাইছোঁ আপোনালোকক আমাৰ এই চেনেল সৌৰভ বেম্বু ক্ৰাফ্টলৈ। বন্ধুসকল, কালি ফেচবুকটো খুচৰি থাকোঁতে মই এটা খুব সুন্দৰ অকণমানি বাঁহেৰে বনোৱা সজাব পৰা এটা ঘৰ দেখা পালোঁ। আৰু মোৰ কথাটো জানেই আৰু আপোনালোকে, কিবা এটা বাঁহৰ ধুনীয়া বস্তু দেখাৰ লগে লগে মোৰ সেইটো বনাবলৈ মন যায়। আৰু সেই বাঁহৰ ঘৰটো দেখা পায়ো মোৰ বনাবলৈ মন গ'ল। আৰু আজিৰ এই ভিডিঅ'টোত মই তাকে চেষ্টা কৰিম যে সেই ঘৰটোৰ নিচিনা একজেক্ট নহ'লেও অলপমান হ'লেও ছেইম কৰি কেনেকৈ মই এটা বাঁহৰ ঘৰ বনাব পাৰোঁ। গতিকে মোৰ লগতে আপোনালোকে এই ভিডিঅ'টোৰ পৰা শিকি লওকচোন কেনেকৈ এটা বাঁহৰ সজাব পৰা ঘৰ আমি নিজৰ ঘৰতে বনাই ল'ব পাৰোঁ। বন্ধুসকল, যিসকল নতুনকৈ আহিছে তেওঁলোকক কৈ থওঁ যে মই এনেকুৱা ধৰণৰ ইউনিক বাঁহৰ বস্তুৰ ভিডিঅ' মোৰ এই চেনেলটোত বনাই থাকোঁ। গতিকে আপুনি যদি বিচাৰে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব পাৰে আৰু লগতে থকা বেল আইকনটো দবাই দিব পাৰে, যাতে আমাৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপোনালোকলৈ আটাইতকৈ আগেয়ে যায়। বন্ধুসকল, আপোনালোকৰ ওচৰত যদি মোৰ বাবে কিবা প্ৰশ্ন বা আইডিয়া থাকে তেনেহ'লে মোক আপোনালোকে ইনষ্টাগ্ৰামত পাৰ্চনেলি মেছেজ কৰি ক'ব পাৰে। আৰু মোৰ যিটো ID সেইটো হৈছে সৌৰভ/nath10 এনেকৈ আছে, আপোনালোকে এইটো চাব পাৰে। এইটো যদি চাৰ্চ কৰে তেনেহ'লে ইনষ্টাত পাই যাব। বন্ধুসকল, ঘৰটো বনাবৰ বাবে আমাক এনেকুৱা ধৰণৰ বাঁহৰ স্লেব বহুতখিনি প্ৰয়োজন হ'ব। গতিকে মই এনেধৰণৰ স্লেবখিনি আগেই বনাই লৈছোঁ, আপোনালোকে দেখিলেই কি ধৰণে বনালোঁ। আৰু তাৰপাছত এনেদৰে কেইখনমানকৈ জইন কৰি ল'ম। আৰু কেনেকৈ জইন কৰিছোঁ আপোনালোকে ভালকৈ চাই লওক। আৰু মই যিটো আঠা ইউজ কৰিছোঁ সেইটোৰ নাম হৈছে ফ্লেক্স কুইক। আপোনালোকে আগৰ ভিডিঅ'বোৰত নিশ্চয় দেখিছে। এইটো লগোৱাৰ লগে লগে তৎক্ষণাত লাগি ধৰে, গতিকে মই এইটো ইউজ কৰোঁ। আৰু মই ইয়াৰ কোনো প্ৰমোশ্যন কৰা নাই। আপোনালোকে যদি কিনিব বিচাৰে তেনেহ'লে মোৰ ডিছক্ৰিপশ্যনত গৈ ইয়াৰ লিংকত ক্লিক কৰি কিনি ল'ব পাৰে। বন্ধুসকল, মই বাঁহৰ সৰু ৰংঘৰটো বনাওঁতে কিদৰে তাৰ তলৰ স্লেবখন আগেয়ে বনাই লৈছিলোঁ সেইটো আপোনালোকে নিশ্চয় দেখিছিলে যদি ভিডিঅ'টো চাইছিলে। আৰু যদি নাই চোৱা তেনেহ'লেনো ক'ত দেখিব। গতিকে আশা কৰোঁ ভিডিঅ'টো চাব বুলি। তো তাত মই যিদৰে তলৰ স্লেবখন বনাই লৈছিলোঁ তেনেদৰে আজিও এই বনাই লৈছোঁ। আৰু এইখন স্লেবৰ ওপৰতে বনিব আমাৰ ঘৰটো। বন্ধুসকল, তলৰ স্লেবখন বনোৱাৰ পাছত এতিয়া বেৰৰ কাৰণে মই স্লেব বনাই আছোঁ। আৰু এয়া আপোনালোকে দেখিব পাৰিছে 6 ইঞ্চি দীঘলকৈ লৈছোঁ। আৰু কেৱল মাত্ৰ এচটাই নহ'ব, ইয়াৰ ওপৰত আমি আৰু এচটা জইন দিব লাগিব। গতিকে আৰু এচটা কাটি লৈছোঁ। আৰু কটাৰ পাছত এনেদৰে ফ্লেক্স কুইকৰ সহায়ত দুয়োটাকে জইন দি এখন বেৰৰ চাইজৰ কৰি দিম। ঠিক তেনেদৰে আৰু বাকী বেৰবিলাকৰ বাবেও মই এনেদৰে বাঁহৰ স্লেববিলাক যোৰা দি ল'ম। বন্ধুসকল, এতিয়া মই গ্ৰাইণ্ডিং মেচিনৰ সহায়ত বাঁহৰ এই স্লেবকেইখন চিচ মাৰি ভালদৰে মিহি কৰি লৈছোঁ। গ্ৰাইণ্ডিং মেচিনেৰে চিচ মাৰিলে অকণমান সোনকাল হয়। আৰু আপোনালোকৰ ওচৰত যদি গ্ৰাইণ্ডিং মেচিন নাই তেনেহ'লে আপোনালোকে হাতেৰেই চিচ পেপাৰ মাৰিব পাৰে। খালি অকণমান টাইম লাগিব, কিন্তু কামটো হৈ যাব। বন্ধুসকল, এতিয়া দৰ্জাখন কাটিবৰ বাবে মই বেৰখনৰ সোঁ মাজত এনেদৰে চিন দুটা দি লৈছোঁ। এয়া আপোনালোকে দেখিব পাৰিছে। এতিয়া ইয়াতে আমি বেৰখন ভালদৰে কাটি ল'ম। মই হেকচু ব্লেডৰ সহায়ত কাটিছোঁ। বন্ধুসকল, এই দুখন হৈছে ঘৰটোৰ আমাৰ ছাইডৰ বেৰ দুখন। আৰু এই দুখন আমি কিদৰে কাটিব লাগিব তাৰ কাৰণে মই চিন দিছোঁ, আপোনালোকে চাই লওক। কাৰণ ইয়াৰ ওপৰত থাকিব টিং, গতিকে ইয়াক আমি এনেদৰে কাটিব লাগিব। বন্ধুসকল, এই পাৰ্টটো হৈছে ভিডিঅ'টোৰ আটাইতকৈ ইম্পৰ্টেণ্ট পাৰ্ট। কাৰণ এই পাৰ্টটোত আমি যোৰা লগাম ঘৰটো। প্ৰথমে চব এচটা হৈ আছিলে, কিন্তু এতিয়া আমি যোৰা লগাই এটা ঘৰ নিৰ্মাণ কৰিম। এই পাৰ্টটো যদি মন দি নাচায় তেনেহ'লে আপোনালোকৰ ঘৰটো কোনোমতে বনি নুঠে। গতিকে মন দি চাব বুলি আশা কৰিলোঁ এইডোখৰ। এতিয়া আপোনালোকে চাওক মই কি ধৰণে ঘৰটো এই বেৰখিনি যোৰা লগালোঁ। এতিয়া আমি বাঁহেৰে যিখিনি টিং বনাইছিলোঁ সেইখিনি লগাবৰ বাবে ভালদৰে ছাইডকেইটা আমি উলিয়াই লৈছোঁ। আৰু তাৰ ওপৰত এনেদৰে টিং দুখন খাব, দেখিছে। আৰু মই চুটিকৈ কাটি ল'লোঁ। বেৰ দুখনৰ পৰা অকণমান ছাইডলৈ ওলাই থাকিবলৈ দিব লাগে, ঠিক আছে। আৰু তাৰপাছত এনেদৰে ওপৰ ফালৰ পৰা ভালদৰে মিলাই মেলি যোৰা দি লৈছোঁ আঠা লগাই। এয়া আপোনালোকে দেখিব পাৰিছে। আৰু আমাৰ ওপৰত টিংখিনি আপোনালোকে দেখিব পাৰিছে। আটাইতকৈ ভাল মোৰ টিংখিনি লাগিছে। আপোনালোকৰ কোনটো বস্তু ভাল লাগিছে জনাব কমেণ্ট কৰি। আৰু আগফালে মই এইটো আপোনালোকক যিটো দেখালোঁ এইখন খাব আমাৰ আগফালৰ বাৰাণ্ডাৰ টিং, ঠিক আছে। এই সৰুখন হৈছে আমাৰ আগফালৰ বাৰাণ্ডাৰ টিং। আৰু এতিয়া ওপৰত লাগি যাব আমাৰ এই গোটেই মেইন বাঁহৰ টিংখিনি। এনেদৰে ভালদৰে আঠা দি লগাই দিব, আপোনালোকে ভালদৰে লগাই দিব।
মই ভালদৰে লগাই দিছোঁ ঠিক আছে দুইফালে ভালদৰে আঠা দি লগাই দিব আৰু তাৰ পাছত আমি ইয়াত এতিয়া লগাব লাগিব বাৰান্দাৰ টিংখিনি আৰু বাৰান্দাৰ টিংখিনি কিদৰে লগাম ভালদৰে চাব এয়া চাওক এয়া হৈছে আমাৰ বাৰান্দাৰ টিং এনেদৰে ভালদৰে লগাই দিছোঁ আৰু ইয়াত আমাক লাগিব দুটা খুঁটা এনেদৰে দুফালে দুটা খুঁটা আমি আঠাৰ সহায়ত লগাই দিম এয়া চাওক ভাল লাগিছেনে বন্ধুসকল এতিয়া একেবাৰে লাষ্টত আমি ঘৰটোত এটা বাৰ্নিছ মাৰি দিম ওপৰত ভালদৰে জিলিকিবৰ কাৰণে আপোনালোকে দেখিছে কি ধৰণে মাৰিছোঁ মই উডফিন নামৰ এটা বাৰ্নিছ ইউজ কৰিছোঁ আৰু আগতেও মই এইটোৱে কৰোঁ যদি আপোনালোকে কিনিব বিচাৰে তেনেহ'লে ডেছক্ৰিপশ্যনত মোৰ লিংক আছে তাত গৈ আপোনালোকে এই উডফিন নামৰ বাৰ্নিছটো কিনি ল'ব পাৰে এয়া আপোনালোকৰ সন্মুখত ঘৰটোৰ ফাইনেল লুক চাওক তো গাইছ ইমানে আছিল আজিৰ এই ভিডিঅ'টো এই মৰম লগা ঘৰটো আপোনালোকে কেনেকুৱা দেখিলে এটা কমেণ্ট কৰি জনাবলৈ একদম নাপাহৰিব আৰু যদি চেনেলটোলৈ নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো দবাই দিব আৰু কিবা প্ৰশ্ন বা আইডিয়া যদি থাকে তেনেহ'লে আপোনালোকে মোক ইনষ্টাগ্ৰামত ক'ব পাৰে